মই তো কৈছো এখন সার্টিফিকেটত তেওঁলোকে চেষ্টা কৰিছে একদম ভ্যালুলেস কৰিব অলপ আগতে নহয় আৰু অলপ আগতে ৰনুজ পেগু ডাঙৰিয়া কৈছে যে এই যে টেট পৰীক্ষা হ'ব বা এই যে ৰি এক্সামিনেশ্যন গভৰ্ণমেণ্ট চাকৰিৰ কাৰণে হ'ব এয়া জেইই বা নীটৰ লগত কম্পেয়াৰ কৰিছে ইয়াতে লজিকে নাই কথাটোত একোৱে লজিক নাই জেইই নীট জেই বেলেগ নীট বেলেগ আৰু এই গভৰ্ণমেণ্টৰ টেট বা গভৰ্ণমেণ্ট চাকৰিয়ে বেলেগ প্ৰথম কথা টেট অলৰেডি এটা কম্পিটিটিভ এক্সাম হয় তেওঁ কি যুক্তিত কৈছে যে এই ইভালুৱেশ্যনটোৰ একো ভেলিউ নাই সেকেণ্ডলি এই গোটেই লজিকটোত তেওঁ কৈছে যে নলেজৰ কোনো এক্সপাইৰি ডেট নাই কথাটো হৈছে নলেজৰ এক্সপায়াৰি ডেট নাই আমি মৰালৈকে নলেজ পাই থাকিম কিন্তু পৰীক্ষাৰটো এক্সপায়াৰি ডেট আছে এই টুৱেলভৰ বেটছ কি আমি মই গ্ৰেজুৱেশ্যনৰ ছেকেণ্ড ইয়াৰ মই এম এ কৰালৈকে কি এই বেটছটোৱে টুৱেলভে দি থাকিব নেকি এই বস্তুবিলাক বহুত ডেলিবাৰেশ্যন আছে মই ইয়াতে আৰু এটা কথা সুধিব পাৰিছোঁ আজি দীপাংকৰ নাথ ডাঙৰীয়া আছে মই এইটো সুযোগ লৈ কৈছোঁ আজি আছোঁ এটা প্ৰেছ কনফাৰেঞ্চ দিছিল য'ত কৈছিল যে পৰীক্ষা এই যদি ইভালুৱেশ্যন ছিষ্টেমটো গুচাই বা এই যোনটো ক্ৰাইটেৰিয়া গভৰ্ণমেণ্ট চাকৰিছে ইয়াতকৈ পৰীক্ষা পাতাই ভাল এটা ফৰ্মুলা তেওঁলোকে আগবঢ়াইছিল যে তিনিটা ছাবজেক্টৰ পৰীক্ষা পাতিব লাগে তিনিটা ছাবজেক্টৰ যোনটো মই যদি ভুল নহয় তিনিটা ছাবজেক্টৰ যোনটো হায়েষ্ট নাম্বাৰ যি তিনিটা পৰীক্ষাত এপিয়াৰ কৰা নাই তাৰ কাৰণে গুচি যাব লাগে মই সুধিছো এইটোওটো এটা ইনজাষ্টিফাইড ছিষ্টেম তো আজিৰ সময়ত আমি সকলো দল সংগঠন বা যি আমি অৰ্গেনাইজেশ্যন আছো আমি কেৱল ড্ৰবেকছবোৰ পইণ্ট কিয় কৰি আছো চলিউশ্যন কিয় ওলোৱা নাই ইমান দিনে ষ্টুডেণ্টছে যেতিয়া অকলে কৈ আছিল যে আমাক ডিলেমাটোৰ পৰা ভাঙি দিয়ক তেতিয়া কোনো ধৰণৰ এনেকে কেমেৰাৰ আগত অহা নাছিল চৰকাৰক প্ৰশ্ন কৰা নাছিল আজি কেৱল প্ৰশ্ন কৰিছে কিন্তু উত্তৰ কোনো দিয়া নাই যে চৰকাৰক আমি ছাজেশ্যন দিওঁ আমি ছাজেশ্যন দিছো যে এই ছিষ্টেমটো গুচাই দিয়ক যে চৰকাৰী চাকৰি কি কাৰণ অলৰেডি কম্পিটিটিভ হয় আৰু মোৰ এটা ইয়াতে মনত এটা প্ৰশ্ন আহিছিল যে এনেকুৱা কি চাকৰি আছে আচলতে যি অকল ক্লাছ টেন আৰু টুৱেলভৰ মাৰ্ক চায়ে দিয়ে কোনো ইণ্টাৰভিউ ছিষ্টেম নাই বা ৰিটেন এক্সামিনেশ্যন নাই যদি এনেকুৱা কিবা চাকৰি আছে এইটো ডাঙৰ ভয়ানক প্ৰশ্ন আচলতে আৰু চৰকাৰে চাব লাগে যে ইণ্টাৰভিউ নোহোৱাকৈ বা কোনো ধৰণৰ এছেছমেণ্ট নোহোৱাকৈ কি ধৰণৰ চাকৰি দি আছে আৰু এই ইভালুৱেশ্যনৰ যোনখন চাৰ্টিফিকেট আপুনি যোনটো প্ৰশ্ন কৰিলে ইয়াৰে ভেলিউ ইকুৱেল থাকিব লাগে সেইকাৰণে আচলতে অপশ্যন এটা দিছে ষ্টুডেণ্টছে